আজি গোসাই বিহু। সাত বিহুৰ তৃতীয়টো দিনত মঠ মন্দিৰ নামঘৰত সেৱা লৈ ৰাইজৰ মংগল কামনা। ৰজাদিনীয়া পৰম্পৰা ৰক্ষা কৰি গুপ্তকাশী বিশ্বনাথৰ ৰাইজে পালন কৰিলে গোসাই ফুৰোৱা উৎসৱ। বিশ্বনাথ দেৱালয়ৰ পৰা গোসাই কান্ধত উঠাই দিনটোৰ বাবে প্ৰতিষ্ঠা কৰিলে পাঁচ কিলোমিটাৰ আঁতৰৰ ভিৰ গাঁও। গোসাই ফুৰোৱা বাটত কুশল মংগল কামনাৰে আশীৰ্বাদ ললে প্ৰতিঘৰ গৃহস্থীয়ে। অগণন ভক্তই ধূলে ডগৰে ফুৰাবলৈ অনা গোসাইক সন্ধিয়াৰ ভাগত পুনৰ প্ৰতিষ্ঠা কৰিলে বিশ্বনাথ দেৱালয়ৰ ভেটিত। 1684 চনত ৰজা গদাধৰ সিংহই আৰম্ভ কৰা গোসাই ফুৰোৱা উৎসৱে আজিও একতাৰ দোলেৰে বান্ধ খুৱাই ৰাখিছে বিশ্বনাথবাসীক। তিনিশ চল্লিশ বছৰ ১৬৮২ এই অনুষ্ঠান চলিয়ে আহিছে আৰু এইটো পৰম্পৰা আপোনাৰ মানে জেনেৰেশ্যন বাই জেনেৰেশ্যন এটা পুৰুষৰ পৰা এটা পুৰুষলৈ আমি চলাইয়ে আহিছোঁ। এতিয়া আমাৰ এই আমি আমাৰ ভাগত পৰিছে আমি যেনেকৈ গোটেই সকলো আমাৰ এই সাত আঠখন গাঁৱৰ ৰাইজ মিলি সদায় এনেকৈ বহাগৰ দুই তাৰিখে সদায় উলিয়াই লৈ যোৱা হয় গাঁও বাকৰি মেলালৈ আৰু তাতে গোটেই ঘৰৰ দুৱাৰমুখে দুৱাৰমুখে সকলো ভক্তই গোসাইক আদৰণি জনায়। গোসাই বিহুত মৰাণৰ পুৰণি বলাই গাঁৱত সোণোৱাল কছাৰী ৰাইজৰ পৰম্পৰাগত হাইদাং হুঁচৰি ৰোচা। কিশোৰ কিশোৰী যুৱক যুৱতীৰ সৈতে হিয়া উজাৰি হুঁচৰি গালে সত্তৰৰ ঊৰ্ধৰ ককাই। ঢোলৰ চেও আৰু পেপাৰ তিহিতি মাতত নাচি বাগি আনন্দত আত্মহাৰা সকলো। গোসাই বিহুৰ দিনাই কাজিৰঙাৰ স্বৰ্গদেউ গদাধৰ সিংহৰ স্মৃতি বিজড়িত শ্ৰী শ্ৰী কাকগোসানী থানত প্ৰতি বছৰৰ দৰে উদযাপিত হৈছে বাসন্তী পূজা। 17 শতিকাৰ পৰা চলি অহা পূজা ভাগত অংশ লৈছে বহু ভক্তই। জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে বহুজনে নৈবদ্য আগবঢ়াই আশীষ লৈছে শ্ৰী শ্ৰী কাকগোসানী থানত। পূৰ্বৰ পৰম্পৰা ৰক্ষা কৰি আমি এই বছৰো শ্ৰী শ্ৰী কাকগোসানী মহামায়া দুৰ্গা থান কাজিৰঙাত পূৰ্ণ প্ৰস্তুতিৰে আজি মহাসপ্তমী পূজাভাগ আৰম্ভ হৈছে। শ্ৰী শ্ৰী কাজিৰঙা কাকগোসানী মহামায়া দুৰ্গা থান থানত সকলো ধৰ্মাৱলম্বী মানুহে আহে আৰু ইয়াত কোনো ভক্তৰ কাৰণে বাধা নাই। মঠ মন্দিৰ নামঘৰ দেৱালয়ত আশীষ লৈ গাঁৱে গাঁৱে হুঁচৰি লৈ ওলাল চহা ৰাইজ। নিশা মঞ্চ বিহুৰ আমেজ ল'বলৈ সাজু হৈছে চহৰ নগৰৰ লোকসকল। ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।